সংরক্ষণ বিজ্ঞানী বিভব তালুকদারলৈ দা হেৰি মেছেল এৱাৰ্ড ফৰ কনজাৰভেশ্যন লিডাৰশ্বিপৰ বাবে আন্তঃৰাষ্ট্ৰীয় প্ৰকৃতি সংৰক্ষণ সংঘৰ প্ৰজাতি ৰক্ষা আয়োগৰ দ্বাৰা সন্মান প্ৰদান। আবু ধাবিত চলি থকা পঞ্চম IUCN সভাত এই বঁটা প্ৰদান কৰা হয় সংৰক্ষণ বিজ্ঞানী ডক্টৰ বিভব কুমাৰ তালুকদাৰক। জৈৱ বৈচিত্ৰ আৰু জলবায়ু পৰিৱৰ্তনৰ আন্তঃসংলগ্ন সংকটৰ সৈতে মানৱ জাতিয়ে কেনেকৈ মোকাবিলা কৰিব সেই ক্ষেত্ৰত দীৰ্ঘদিনৰে পৰা গৱেষণা কৰি আহিছে সংৰক্ষণ বিজ্ঞানী বিভব তালুকদাৰে। এছিয়ান গড় ৰেঞ্জৰ ৰাজ্যসমূহত তিনিটা প্ৰজাতিৰ এছিয়ান গড়ৰ সংৰক্ষণৰ প্ৰচেষ্টা শক্তিশালী কৰাৰ লক্ষ্যৰে ইণ্ডোনেছিয়াৰ বান্দাৰ লাম্পুঙত অনুষ্ঠিত হোৱা প্ৰথমখন এই বৈঠককে ধৰি তিনিখন এছিয়ান গড় ৰাষ্ট্ৰৰ বৈঠকৰ সুবিধা প্ৰদানৰ বাবে বিভব তালুকদাৰে সময় উপযোগী পদক্ষেপ গ্ৰহণ কৰিছে। জৈৱ বৈচিত্ৰ সংৰক্ষণ সংস্থা আৰণ্যকৰ প্ৰতিষ্ঠাপক মহাসচিব আৰু মুখ্য কাৰ্যবাহী বিষয়া বিভব তালুকদাৰ।